শিক্ষা উপায়িত, আর সেক্ষেত্রে আমার আমন্ত্রণ রক্ষা করি আমার মধ্যে উপস্থিত হয়েছে। আমার জরিন সাহেবে প্রায় কয় যে আপনাদের হজত যাওতে টুকুলা এটা ডাঙর করব, যেটা হয়েছে সবুরের টুকুলা। মানে সবুরের ফটোটা হয়তো আমার মহিলা আর পুরুষ একেলগেই যায়। এটা কথা ইয়াত অনুরোধ করে থাকো যে আমার যদি কারোবার লগত মহিলা আছে সেই মানুষজনী একো নোৱাৰে, রিটার্ন নাই তার, হ্যাঁ রিটার্ন তেওঁ হাতত দি থব, তেওঁৰ পয়সা তেওঁৰ হাতত। এবাৰ শিৱসাগৰ জিলাৰ হজ কমিটিৰ তৰফৰ পৰা শিৱসাগৰ জিলাৰ 144 গৰাকী হজীসকল আল্লাহ ঘৰলৈ যাব ওলাইছে। আমি এই প্ৰথম প্ৰশিক্ষণ শিৱসাগৰ জিলাৰ জেঙনিকুটীয়া চাৰিআলি হজৰত খণ্ডকাপীৰ মাদ্ৰাছাত প্ৰথম এই প্ৰশিক্ষণ আৰম্ভ হৈছে আজি। ইয়াৰ পাছতেই আমাৰ শিৱসাগৰ ডিনি মাদ্ৰাছাত আমি পলিঅ' ভেকচিন ইনজেকশ্যন দিয়াম, তাৰপিছত পলিঅ' খুৱাম আৰু মেডিকেল এখন কাৰ্ড দি তেওঁলোকক বিদায় দিম। আৰু তেওঁলোকক আমি দোৱা কৰিবলৈ কৈছোঁ শিৱসাগৰ তথা অসম তথা ভাৰতৰ কাৰণে শান্তি সম্প্ৰীতি সকলোৱে যে বজাই ৰাখিব তাৰ কাৰণে খাচ কৰি দোৱা কৰিব। এইখিনি যে আপোনালোক সকলো বহুত সৌভাগ্যৱান হজত যাবলৈ আপোনালোকে ওলাইছে, মানে এই সময় একে সময়তে পৃথিৱীৰ বিভিন্ন প্ৰান্তৰ পৰা বিভিন্ন দেশৰ পৰা যিখিনি মানে আমাৰ সুবিধা, মই ডাইৰেক্ট আপোনালোকৰ লগত মানে এই কথাখিনিকে মই অৱগত কৰিব বিচাৰিছোঁ। অৱগতটো এনেকুৱা, আপোনালোকে ঘৰৰ পৰা যিদিনা আমি ইয়াৰ পৰা ওলাইছোঁ, আগত হজ কৰি অহা আমাৰ বিভিন্ন হাজী চাহাবসকল আছে আৰু আমাৰ হজৰ বিষয়ে ভালদৰে জনা আমাৰ জেইন চাহাব আছে, নৌচাদ চাহাব, আমার বুবু হিসাবও আছে ইনশাল্লাহ। ধন্যবাদ, জবাব দেওয়াটো ওয়াজিব। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। টুকুলা আমার কাগজ, তেও নথি তেওর হাতত, আপনার কি কয় এইফালে পুরা দি দিও। বহুত তরিকা আছে এরাম পিন্ধার, মই সহজ তরিকা দেখুৱাইছো। এটা এটা এইফালে দি দিও, দি পেলাই আপনাদের এইটো কাঠুজি তলে আনিলে আকৌ এইফালে ঘূৰাই দিয়ক, যদি এইফালে দীঘল আছে আকৌ ঘূৰাই দিয়ক, কিন্তু নাড়ীৰ ওপৰত পিন্ধিব লাগে। এতিয়া সেইটো ৰখাৰ নিয়তত বেলডাল লগাব পাৰে, যিহেতু ইয়াৰ পকেট নাইতো এৰামৰ। এতিয়া আপুনি বেলডাল লগাইছে, ৰছী আছে নিয়াত থাকে, এতিয়া আপুনি মূৰ আপুনি কাপোৰখন পিন্ধি ল'লে, টুপিটো খুলি ল'লে, যেনেকে আপুনি কৈছে আমাৰ ঐতিহাসিক শিৱসাগৰ জিলাৰ আমাৰ 144 গৰাকী প্ৰসিদ্ধ মানে হজযাত্ৰী যাবলৈ ওলাইছে, তাৰ কাৰণে আমাৰ উপায়ুক্ত মহোদয়ৰ মানে কাৰ্যালয়ৰ পৰা আমি এই কমিটিৰ লগত জড়িত ওতঃপ্ৰোতভাৱে, আৰু আজি এই হজযাত্ৰীৰ প্ৰথম প্ৰশিক্ষণ, ইয়াৰ পিছত ইয়াৰ ভেকচিনৰ ব্যৱস্থা হ'ব, পলিঅ'ৰ ব্যৱস্থা হ'ব, গুৱাহাটীত গৈ সেইটো প্ৰশিক্ষণ দিব। গতিকে আমি ভগৱানক আল্লাহৰ ওচৰত দোৱা কৰিছোঁ যে তেওঁলোকে ভালকৈ যাওক, তেওঁলোকে ঘূৰি আহক ভালকৈ, আৰু আমাৰ অসম শিৱসাগৰ ভাৰতবৰ্ষৰ সকলো শান্তি সমৃদ্ধিৰ কাৰণে নিজৰ পৰিয়ালৰ লগতে আমাৰ সকলোৰ বাবে প্ৰাৰ্থনা কৰে। ধন্যবাদ। আমি এখনি চেলেঞ্জাৰ আৰু এটা ফুলৰ থোপাৰে আদৰণি জনাব বিচাৰিছোঁ। আমাৰ মাজত উপস্থিত থকা মাষ্টাৰ ট্ৰেইনাৰ যিজনে আজি আমাক প্ৰশিক্ষণ দিব, আপুনি বহুতে মৰম আতিকুল ৰহমান চাহাবক সম্বৰ্ধনা জনাব কাৰণে মই কামত আমাৰ মেজাজুল হুছেইন চাহাব আহিছে, হজ কমিটি আছে, হজ কমিটি আরম্ভ করব।